87ত এটা মোৰ সেইটো মোৰ টাৰ্ণিং পইণ্ট ইউট্ৰান বুলি ক'ব লাগিব মোৰ লাইফত ফাৰ্ষ্ট মোৰ এণ্ট্ৰি কাৰাটে চেম্পিয়নশ্বিপ কনকলতা ইন্দোৰ ষ্টেডিয়াম আচ্ছা গুৱাহাটী গুৱাহাটী নৰ্থ ইষ্ট নৰ্থ ইষ্ট অপেন কাৰাটে চেম্পিয়নশ্বিপ কিন্তু তেতিয়া নাম দিছিল আসামটো আসাম অসম আছিল ন অসম আছিল অপেন অল আসাম অপেন বুলি দিছিল কিন্তু তাতে মেঘালয় মেঘালয় মণিপুৰ অৰুণাচল আছিল নাতে ত্ৰিপুৰাত কাৰাটে নাছিলেই এইবিলাকত কাৰাটে নাছিলেই মিজোৰামো আছিলে নাছিলে তিনিটা হ মিজোৰাম আছিলে তিনিটা ষ্টেট তেতিয়া পাৰ্টিচিপেট অঁ দাৰ্জিলিঙো আছিলে চাগে হা মোৰ ইমান বহুত দিনৰ পুৰণা কথাটো নাই নাই সেইটো ফাৰ্ষ্ট মোৰ এণ্ট্ৰি তেতিয়া মই শুনক না তেতিয়া মই এণ্ট্ৰি কৰিলোঁ কাৰাটে ফাৰ্ষ্ট নৰ্থ ইষ্ট তেওঁৱে আনে এল তম্বা সিং আচ্ছা তেওঁ মণিপুৰৰ মণিপুৰৰ তেওঁৰ ষ্টুডেণ্টক হাৰাইছিলোঁ মই আৰু আপুনি গ'ল্ড মেডেল পাইছে গ'ল্ড মেডেল গ্ৰীণ চেম্পিয়ন আচ্ছা আচ্ছা গ'ল্ড মেডেলটো মোৰ কেটাগৰীত পালোঁ পালে কিন্তু গে বেষ্ট অফ দ্য বেষ্ট এতিয়া যিটো কয় সেইটো বেষ্ট অফ দ্য বেষ্ট গ্ৰীণ চেম্পিয়ন নো ৱেইট নো কেটাগৰী হা সেইটোত মই গ্ৰীণ চেম্পিয়নশ্বিপ আৰু তেতিয়া অসমৰ ৰাইজে মোক মোক জানা হৈ গ'ল আৰু অসমৰ ৰাইজে যে সমীৰ দাস এইটো জিতিছে ভাল কাৰাটে খেলুৱৈ নিজকে নিজে নাই এইটো মোৰ কথা নাই এইটো ভগৱান আৰু অসমৰ ৰাইজৰ হেৰি টাইটেল লৈছে জিকিছিলে আৰু এটা ভাল টীমৰ এগেইনষ্টত মণিপুৰ হয় হয় আপুনি অসমৰ হৈ ৰাষ্ট্ৰীয় ক্ৰীড়াত নেশ্যনেল গেমছ খেলিছে আপুনি তাত আপুনি ব্ৰঞ্জৰ মেডেল পাইছে হয়নে কেনেকুৱা সেই কথাটো কওকচোন আপুনি যেতিয়া নেশ্যনেল গেমছত অসমক প্ৰতিনিধিত্ব কৰিলে ঝাৰখণ্ডত হৈছিলে আপুনি ব্ৰঞ্জৰ মেডেল পালে কেনেকুৱা আশা আছিলে 33 নেশ্যনেল গেম যিটো গুৱাহাটীত হৈছিলে সেইখিনি কথা ক'ব লাগিব 2007 চনত যোনটো হ'ল হয় মই ছিলেকশ্যন দিছিলোঁ দুইবাৰ তিনিবাৰ ছিলেকশ্যন দিছিলোঁ ছিলেকশ্যনত ফাইনেল লিষ্টত আছিলোঁ জিকিছিলোঁ হা আসাম পুলিচৰ লগত মই জিকিছিলোঁ মোৰ ইভেণ্টত মই খেলিব লাগিছিলে কিবা কাৰণত টেকনিকেল প্ৰব্লেমৰ কাৰণত মই কাকো দোষ নকৰোঁ সেইটোও মই কি জানি মোৰ ট্ৰেইনিং ঝাৰখণ্ডৰ নেশ্যনেল গেমত ছিলেক্টেড হৈছোঁ আপোনাৰ নেশ্যনেল গেম যেতিয়া হেৰিত হৈছিলে চেন্নাই সেইটোতো এটা কাহিনী আছে সেইবিলাক মই নকওঁ সেইটোত মই মেডেল মাৰিছিলোঁ গ'ল্ড সেইটোৰ পৰা মই 6-7 পজিশ্যনত আছিলোঁ মেডেল পাইছিলোঁ তেতিয়া মই নেশ্যনেল ঝাৰখণ্ড নেশ্যনেল পাৰ্টিচিপেট কৰিছিলোঁ তাতেও কথা আছে তাতেও ঝাৰখণ্ড নেশ্যনেলত মই এনেকুৱা প্ৰেক্টিচ কৰিছিলোঁ যে এইটো মোৰ জীৱনৰ টাৰ্ণিং পইণ্ট এইটো মই মেডেল মাৰিবই লাগিব বহুত প্ৰেক্টিচ কৰিছিলোঁ কৰাৰ পিছত তাতেও চাওঁ যে মোৰ ৱেইট কেটাগৰী অলপ বাঢ়ি হৈছিলে আচ্ছা অভাৰ প্ৰেক্টিচ কৰাৰ পিছত মোৰ গা দিয়া নহয় খেলা আছিলে পৰহি কিন্তু খেলা আমাৰ পেলাই দিলে আজি আজি আচ্ছা হঠাৎকৈ ক'লে যে নহয় তোমাৰ খেল আছে আজি খেলিব লাগিব উপায় নাই গাত পুৰা বিষ সেইটো বিষ লৈ মই গ'লোঁ মই দুই ৰাউণ্ড জিকিলোঁ থাৰ্ড পজিশ্যন পালোঁ তাৰপিছ ফাইনেল ৰাউণ্ডত ছেমি ফাইনেলত তেতিয়া মই খেলি আছিলোঁ এটাৰ তামিলনাডুৰ এটা ল'ৰা আছিলে তাৰ লগত খেলা সময়ত মই পইণ্টতো জিকি আছিলোঁ মোৰ লাক ক'লোঁ ন যেতিয়ালৈকে তাৰ ইচাৰা নহয় আপুনি কৰিব নোৱাৰে খেলি আছোঁ জিকি আছোঁ তাৰ লগত লাষ্ট কিক এটা মাৰিব গৈছিলোঁ জোদান গিৰি ফেচ কিক যিটো মোৰ ভৰি এইখিনিত ক্ৰাইম হৈ গ'ল কিয় মাচুলটো পুল হৈ গ'লতো আচ্ছা আচ্ছা ক্ৰাইম হৈ গ'ল এই ক্ৰাইম হৈ পিছত একদম পেটকেল আহি গ'ল একদম ধৰি গ'ল আৰু বহি গ'লো তাৰপিছত গেমটো ষ্টপ কৰি দিলোঁ তাৰপিছত মোক এনেকুৱা ভয়লে এনেকুৱা অলপ হেৰি কৰিলে থেৰাপিষ্ট আহিলে আহি কিনে মোক হেৰি কৰিলে খেলিব পাৰিব অংশ নহয় মই খেলিম সিহঁতে কৈছে নাই নাই খেলিব নোৱাৰে ডক্টৰ কৈছে নাই নাই মই কৈছোঁ মই খেলিম মই খেলিব লাগিব মই নহ'লে নহ'ব মই খেলিব লাগিব মই ষ্টেণ্ড দিছোঁ লক্ষ্য লিখিব লাগিব তেতিয়া মই খেলিছোঁ তেতিয়াও মই স্ক'ৰ কৰিছোঁ সেইটো লৈ বিকৃত কিয় মোৰ যেতিয়া বডি এটা এটা টেকনিকলৈ যদি প্ৰেক্টিচ কৰোঁ প্ৰেক্টিচ কৰাৰ পিছত যেতিয়া মই আকৌ ছেইম টেকনিক ইউজ কৰি মোৰ মনটো মানা নাই ছেইম আকৌ উৰা মাউচি এটা মুখত মাৰিব গ'লোঁ তেম ছেইম জেগাতে ক্ৰাইম হৈ গ'ল আৰু ছেইম জেগাত আৰু ৰখাব নোৱাৰিলোঁ আৰু মোৰ মানে একদম ভৰি ফুলি একদম অৱস্থা নাই আৰু তাৰপিছত নাই মোক আৰু নোৱাৰিব তাৰপিছত খেলখন তাতে হয় আপুনি ব্ৰঞ্জ মেডেল ব্ৰঞ্জ মেডেল মোক খেলি কৰিলে ঠিক আছে তাতে আপুনি ৰাষ্ট্ৰীয় ক্ৰীড়াত নিজৰ অসমক প্ৰতিনিধিত্ব কৰিলে মেডেল জিকিলে হয় হয় এজন খেলুৱৈৰ কাৰণে কিন্তু মেডেলটো মেডেলেই আৰু এটা আৰু আৰু এটা মাজত মই কথা কওঁ এইটো যিটো চেম্পিয়নশ্বিপ কৰিছিলোঁ বিলিভ নকৰিব মোৰ এতিয়া 54-55 ৰাণিং মই 42 অৰ 41 ইয়াৰ্ছৰ নেশ্যনেল কোৱালিফাইড গেমত মেডেল মাৰিছিলোঁ
মই গর্ব নকর অহংকার নকর দেই মো এই কথা কোয়ার কারণে মানে সরি আপনার নিজের মানে কব লাগবে আপনি চাকসুন কোনটো ন্যাশনাল কারাটে সিনিয়র ন্যাশনাল 35 ইয়ার্স 34 ইয়ার্স 36 37 লৈ গৈ পাইছে আচ্ছা ভগবানের কৃপা যে 42 ইয়ার্স পিছতো মই ন্যাশনাল গেম আচ্ছা আপনি 42 বছর বয়সত ন্যাশনাল গেমসক অসমক রিপ্রেজেন্ট করেছে এটা ডাঙর কথা কারণ আপনি নিজকে ইমান টাইমলে সুস্থ করে যে রাখিব পারিছে হয় এইটো মানে রাইজর মানে আশীর্বাদ আর ভগবানের কৃপা বেলে কি না মা দেউতার আশীর্বাদ হয় সেইটো কারণে মই সেইটোৱে আর বেলে কিকো নাই মোর আর তো মই এতিয়াও খেলিব দিলে খেলিব পারি কিন্তু মোর গা লাস্ট কোভিডত মই কোভিডত হেরি হয়েছিল মই এটা কেরাতে তো কারাতে যেটো খেল আছে এটা এটা অতি মানে যেটো এটা নিজের টেকনিক বহুত আছে আপনি যেহেতু কলে এটা অসমত এই কারাতে খেলার প্রতি আমার নতুন যেটো প্রজন্ম যেটো ইয়ং জেনারেশন আছে যেনেকে আজি IPL ধর ক্রিকেটের প্রতি মানুষ খুব উৎসাহী ফুটবলের প্রতি এটা লাহে লাহে প্রথম ফুটবলত নাছিল এটা ফুটবলটো আছে অন্য কিছু যেমন গেমস আছে ইভেন্ট আছে কারাটেড মানুষ বা ইয়ং জেনারেশনের মানুষখিনি কি ইন্টারেস্টেড কারাতে শিকিবলে কি বিচারে যদি মই কওঁ এতিয়াতো আপোনার কি কম এতিয়াতো একদম মানে ক্রেজি মানুহ মানুষবিলাকে প্যারেন্টসে শিকাব কারণে ভাল গাইডেন্স নাই ভাল ট্রেনার নাই তথাপি ইহতত যাই কিনে শিকে করে হ্যাঁ এটো এটো কিহৰ কাৰণে হৈছে বুলি ভাবে যে মানুহে যে ইমান কাৰাতে আজি তাৰিখত শিকিব বিচাৰিছে সেলফ ডিফেন্স মেইনলি সেলফ ডিফেন্স আচ্ছা এইটো পইণ্ট তাৰ পিছত এটা গ্ৰেট স্পৰ্টছ এইটো নিচিনা স্পৰ্টছ আপুনি আছে মই এইটো সব স্পৰ্টছে ভাল ফার্স্ট আপুনি সেলফ ডিফেন্সটো কথা কওকচোন যে যোনটো এটো এটো ডাঙৰ পইণ্ট যে নিজকে মই কোনোবাই যদি মোৰ ওপৰত এটেক কৰে মই নিজক ৰক্ষা কৰিবৰ কাৰণে কাৰণ কাৰাটেটো এনেকুৱা বস্তুটো নহয় যে মারপিট কৰিবৰ কাৰণে কাৰাটে খেলে নহয় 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 নিজক সুৰক্ষা ৰক্ষা কৰিবৰ কাৰণে কাৰাটেটো জৰুৰী আজি তারিখত কব গলে সব অসমৰ ভৱিষ্যত বহুত ভাল ভাল ট্যালেন্টেড লড়া আছে হিহতর পলিশ লাগিব পলিশ কৰিব লাগিব পলিশ লাগিব উইদাউট পলিশত নোৱাৰিব আৰু মানে কোচটো ভাল ভাল কোচ আছে মই কাকো মই হেৰি নকৰোঁ বেয়া কোচ হেৰি নকৰোঁ সব কোচেই ভাল কিন্তু আৰু মোৰ লাগে আৰু অলপ পলিশ কৰিব লাগিব